নমস্কাৰ বন্ধু বান্ধৱী সকল, কেনেকুৱা খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। বন্ধুসকল, আপোনালোক সকলোকে এছামিজ আউট নলেজ চেনেলত স্বাগতম জনাইছোঁ। বন্ধুসকল, আজিৰ আউট নলেজত আমি আলোচনা কৰিম এটা ৰোগৰ বিষয়ে, আৰু এই ৰোগবিধ হৈছে ললোৱা ফেলেৰিয়া বা আফ্ৰিকান আই ৱৰ্ম। বন্ধুসকল, চিকিৎসা বিজ্ঞানৰ মতে এই ৰোগবিধ পৃথিৱীৰ ভিতৰতে বিৰল। যদিও এই ৰোগবিধ বিৰল, তথাপিও আমাৰ ভাৰতবৰ্ষৰ দক্ষিণ ভাৰতৰ কোনো কোনো স্থানত এই ৰোগবিধ হোৱাৰ প্ৰমাণ পোৱা গৈছে। তদুপৰি অসমতো এই ৰোগবিধ হোৱা দেখা যায়। বন্ধুসকল, চিকিৎসা বিজ্ঞানৰ মতে এই ৰোগবিধ প্ৰদূষিত পানী সেৱন কৰাৰ ফলত হ'ব পাৰে, নাইবা এবিধ মাখিয়ে কামোৰাৰ ফলত এই ৰোগবিধ হয়। বন্ধুসকল, এই মাখিবিধ দেখিবলৈ এনেকুৱা ধৰণৰ। এই মাখিবিধ য'ত অধিক সংখ্যক ৰাবাৰ প্লেণ্টেশ্যন থাকে, তাত এই মাখিবিধ পোৱা যায়। বন্ধুসকল, এই মাখিবিধ ৱেষ্ট আফ্ৰিকাত বেছিকৈ পোৱা যায়, কিয়নো তাত অধিক পৰিমাণে ৰাবাৰ গছ পোৱা যায়, যাৰ ফলত এই মাখিবিধ তাত থকা মানুহবোৰক বেছিকৈ কামোৰাৰ ফলত এই ৰোগবিধ ৱেষ্ট আফ্ৰিকাত বেছিকৈ হোৱা দেখা যায়, আৰু এই ৰোগবিধ ধৰা পৰোঁতে পাছৰ পৰা ছমাহ পৰ্যন্ত লাগি যায়। বন্ধুসকল, এই ৰোগবিধ হ'লে আমাৰ শৰীৰৰ ছালৰ ভিতৰত এবিধ পেলু হয়, আৰু এই পেলু শৰীৰৰ যিকোনো জেগাতে ছালৰ ভিতৰত হ'ব পাৰে। কেতিয়াবা এই পেলুটোৱে ছালৰ ভিতৰৰ পৰাও বগুৱাই আহি চকুৰ ভিতৰত অহা দেখা যায়। তেতিয়া অপাৰেশ্যনৰ দ্বাৰা শৰীৰৰ ছালৰ ভিতৰৰ পৰা নাইবা চকুৰ ভিতৰৰ পৰা পেলুটো উলিওৱা হয়। এই পেলুবিধ ডাঙৰ হয়, 10 চেণ্টিমিটাৰ পৰ্যন্ত ডাঙৰ হয়। বন্ধুসকল, পেলুটো চকুৰ ভিতৰৰ পৰা উলিওৱাৰ পিছত এই ৰোগৰ বীজাণু বা ইনফেকশ্যন শৰীৰত থাকি যাব পাৰে। তেতিয়া বীজাণু ধ্বংসৰ বাবে ডাইথিল কাৰ্বামাইচিন দৰৱ ব্যৱহাৰ কৰা হয়। এই ডাইথিল কাৰ্বামাইচিনৰ দ্বাৰা মেডিকেশ্যন কৰিলে শৰীৰৰ ইনফেকশ্যন ধ্বংস হয়। বন্ধুসকল, 2018 চনৰ জুন মাহত অসমতো এজন ব্যক্তিৰ আফ্ৰিকান আই ৱৰ্ম হোৱা দেখা গৈছিল, আৰু সেই ব্যক্তিজন আছিল মাজুলীৰ, আৰু ব্যক্তিজনৰ নাম আছিল অজিত দাস। ব্যক্তিজনৰ চকুৰ ভিতৰত এটা পেলু পোৱা গৈছিল। ব্যক্তিজনে জনমতে তেওঁৰ চকুত খচখচনি আৰু যথেষ্ট বিষ অনুভৱ হৈছিল। তেতিয়া ব্যক্তিজনে চকুৰ চিকিৎসাৰ বাবে যোৰহাটৰ ব্যক্তিগত খণ্ডৰ চন্দ্ৰপ্ৰভা চকু চিকিৎসালয়ত চিকিৎসাৰ বাবে গৈছিল, আৰু যেতিয়া চিকিৎসকে চকুৰ পৰীক্ষা কৰি দেখিছিল যে ব্যক্তিজনৰ চকুত এটা পেলু আছে, তেতিয়া চিকিৎসালয়খনৰ বিশিষ্ট চিকিৎসক ডক্টৰ নাৰায়ণ বৰদলৈয়ে অতি সফলতাৰে অস্ত্ৰোপচাৰ কৰি ব্যক্তিজনৰ চকুৰ পৰা জীৱন্ত অৱস্থাত পেলুটো বাহিৰ কৰি উলিয়াইছিল, আৰু পেলুটোৰ দৈৰ্ঘ্য আছিল 5 চেণ্টিমিটাৰ। চিকিৎসক ডক্টৰ নাৰায়ণ বৰদলৈ জনোৱা মতে 2018 চনৰ জুন মাহলৈকে তেখেতসকলে আফ্ৰিকান আই ৱৰ্ম ৰোগত আক্ৰান্ত হোৱা 4জন ব্যক্তিৰ চকুৰ ভিতৰৰ পৰা জীৱন্ত পেলু উলিওৱাটো এইটো 4টা সফল অস্ত্ৰোপচাৰ। শেষত ডক্টৰ বৰদলৈয়ে জনায় যে এই পেলুবিধ কেতিয়াবা ব্যক্তিৰ চকুৰ ভিতৰতো মৰি যায়। যদি চকুৰ ভিতৰত মৰি যায়, তেনেহ'লে ব্যক্তিজনৰ চকু সম্পূৰ্ণৰূপে নষ্ট হৈ যায়। বন্ধুসকল, এয়াই আছিল আজিৰ আৱৰ নলেজত ললোৱা ফেলেৰিয়া বা আফ্ৰিকান আই ৱৰ্ম। বন্ধুসকল, আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পালে। যদি ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি আপোনালোকে মোৰ চেনেলটো প্ৰথম চাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'টো কেনেকুৱা পালে সেইটো কমেণ্ট কৰি জনাব। ঠিক আছে বন্ধুসকল, লগ পাম আকৌ এটা আৱৰ নলেজত। বাই বন্ধুসকল, জয় আই অসম।